আচলতে কি হয়, মাজুলীৰ বিধায়কৰ লগত মাজুলীৰ উন্নয়নৰ বিষয়তে আলোচনা কৰা হৈছে। মাজুলীৰ ভূখণ্ড কেনেকৈ সুৰক্ষিত হয়, মাজুলীৰ পৰা আধ্যাত্মিক জ্ঞান প্ৰদান কৰি পেলাই অসমক কেনেকৈ সুদৃঢ় কৰা যায়, তাৰ ওপৰতে আলোচনা কৰা হৈছে। যিখিনি সৌহাৰ্দ্যপূৰ্ণভাৱে আলোচনা হৈছে আৰু তেখেতে ইতিমধ্যে কৈছে যে যিখিনি কৰণীয় কৰ্ম হৈ আছে সেইখিনি যাতে সুস্থিৰভাৱে কৰিব পাৰে আৰু মাজুলীৰ ভৌগোলিক সুৰক্ষাৰ ক্ষেত্ৰত তেখেতে বিশেষ ভূমিকা গ্ৰহণ কৰিব।